मोर चैनल स्वागतम और मोर भिडिओ चोर सकोले आंतरिक धन्यवाद। मैं आज आलोचना करिम आपनालोके निश्चय डिसप्ले देखि आछे बिफार सिराप और ये बिफार सिरापर बेनिफिट की यूज केनेकुवा करिब लागे और डोज केनेकुवा सकोलो आलोचना करिम। प्रथमर पर शेषलैके भिडिओ चाबो तेतियाले गम पाबो और बुझि पाबो। मैं इकबाल हुसैन, कम्युनिटी मेडिकल सर्विस एंड एसेंशियल डॉक्टर। एतिया आरम्भ करूँ। हेलो बंधुसकल, आपनालोके निश्चय डिसप्ले देखि आछे आपनालोके बिफार सिराप और ये बिफार सिराप मैं जूम कर देखो एट बटल 200 ml थके और ये 200 ml औषधर दाम 110 টকা 41 পইচা। आपनालोके निश्चय डिसप्ले देखि आछे। और ये बिफार सिराप तो बहुत पुराना कोम्पानीये बनाइसे। आपनालोक मैं देखो आसो बायोलॉजिकल इलिमिटेड बहुत पुराना कोम्पानी और ये कोम्पानीर ঔষধ বহুত মার্কেটত আছে। আপোনালোকক মই কেইটামান নাম কৈ দিওঁ তেতিয়ালে চিনি পাব। বেস্টোজাইম সিরাপ, বেস্টোজাইম ক্যাপসুল, বেস্টোজাইম ড্রপ, তাৰপিছত বেটাক্সিন সিৰাপ, বেটাক্সিন ইনজেকশন। আপোনালোকে নিশ্চয় বহুতে চিনি পাইছে। আৰু এই বেটাক্সিন বি কোম্পানীয়ে এটা ঔষধ বনাইছে যিটো ঔষধ আমাৰ সকলোৱে প্ৰায় এই ঔষধটো ইউজ কৰিবলগীয়া হৈছে, যিটো টিটি ইনজেকশন। আপোনালোকে নিশ্চয় নাম শুনিছে টিটক্সাইড ইনজেকশন, টিটি ইনজেকশন। সাধারণে কাটিলে বা অ্যাক্সিডেন্ট হলে এই টিটি ইনজেকশন দিয়া হয়, পুশ করা হয়। আর এই টিটি ইনজেকশনটো এই বায়োলজিক্যাল ইলিমিটেডে বনাইছে। আপোনালোকে নিশ্চয় গম পাইছে যে এই কোম্পানীটো কেনেকুৱা পুৰণা কোম্পানী আৰু কিমান ভাল কোম্পানী। আৰু এই কোম্পানীয়ে যি বিফাৰ সিৰাপ বনাইছে যিটো আইৰণ সিৰাপ বুলি কোৱা হয়, হিমাটনিক সিৰাপ অফ আইৰণ। আৰু এই বিফাৰ সিৰাপত কিমানখিনি আইৰণ কিমান দিছে মই আপোনালোকক দেখুৱাই আছো। ইয়াত দেখিছে ফৰ্মুলা ইচ 15 ml অৰ্থাৎ 1 টেবুল স্পুন কণ্টেন্সত ফেৰিক এমনিয়াম চাইট্ৰেট 160 mg, তাৰপিছত চায়নকবালামিন 7.5 mcg, তাৰপিছত ফলিক এচিড 1 mg। আৰু এই তিনিটা কম্পোজিশ্যনে তেজ বঢ়াত সহায় কৰে। আৰু ইয়াত ভিটামিন जिटू साइनोकोबालामिन जिटू विटामिन B12 क्या है और B12 आमार शरीर तेज बढात सहाय करे, लगते आमार शरीर जिबिलाक नार्भ आछे सेई नार्भबिलाকক सतेज करि राखे, शक्तिशाली करि राखे और ब्लाड सार्कुलेशन करात सहाय करे। और ब्लाडत जिबिलाक आरबिसी आछे सेई आरबिसिक एटार परा दुटा, दुटार परा चारिटा एनेकै रिजेनेरेट करि विभाजन करि आमार तेज बढात सहाय करे। और आमार नार्भबिलाकर जी आवरण थके সেই आवरणत जीविक सेल आसे সেই सेलबिलाक केतियाबा नष्ट हो जाए बा रिजेनेरेट हब नोवारे, तेतिया आमार नार्भबिलाक दुर्बल हो पड़े। और ये विटामिन B12 সেই सेलबिलाকক सक्रिय करे और सेलबिलाকক रिजेनेरेट करि विभाजन करि एटार परा दुटा, दुटार परा चारिटा एनेकै करे और आमार नार्भबिलाকক शक्तिशाली करे, मजबूत करे और आमार शक्तिओ बाढ़े। आपनालोके निश्चय गम पाइसे नार्भबिलाक जदि नार्भर शक्ति नाथाके तेनेह'ले आमी किबा बस्तु एनेकै लौते जिबिलाक शक्ति लागे सेइबिलाक नार्भर कारणे, जदि नार्भबिलाक दुर्बल हो जाए तेनेह'ले किबा बस्तु आमी लौते परि जाब हाथर परा। तेनेह'ले आमार विटामिन B12 आमार सकलोर कारणे अति दरकारी, अति प्रयोजन। आरु एइ आयरन सिराप महिलाসকলেও খাব পাৰিব, মতা মানুহেও খাব পাৰিব। যদি এই আমাৰ শৰীৰত আইৰন ডেফিসিয়েন্সি হয় তেনেহ'লে বিফাৰ সিৰাপ খাব পাৰিব। আৰু আমাৰ শৰীৰত আইৰন ডেফিসিয়েন্সি হলে কিছুমান লক্ষণ দেখা দিয়ে, বহাৰ পৰা উঠিলে মুৰগুৰণি হয় বা কেতিয়াবা বেছি সময় বহি থাকিলে ভৰিবিলাক ফুলি যায়। আৰু বিশেষকৈ গৰ্ভৱতী মহিলাসকলৰ এই আইৰন ডেফিসিয়েন্সি হলে মুখবিলাক ফুলি যায়, তাৰপিছত ভৰিবিলাক ফুলি যায়, তাৰপিছত শৰীৰো কেতিয়াবা ফুলি যায়। বিশেষকৈ মুখ আৰু ভৰিবিলাক ফুলে আৰু সেইটো আইৰন ডেফিসিয়েন্সিৰ কাৰণে হয়। তেতিয়াও এই মহিলাসকলে এই বিফাৰ সিৰাপ আইৰন ডেফিসিয়েন্সিৰ কাৰণে খাব পাৰিব। তাৰপিছত গৰ্ভৱতী মহিলাসকলৰ কেতিয়াবা বহাৰ পৰা উঠিলে মুৰগুৰণি হয় আৰু খোজ কাঢ়িলে ভাগৰ লাগে, এনেকুৱা লাগে কিবা কাম কৰোতেও কেতিয়াবা এলাহ লাগে, কাম কৰিবলৈ ইচ্ছা নাযায়। তেতিয়াও এই বিফাৰ সিৰাপ এই গৰ্ভৱতী মহিলাসকলে খাব পাৰিব। তাৰপিছত গৰ্ভৱতী মহিলাসকলৰ কেতিয়াবা মুখৰ ভিতৰত গা হয়, উটত গা হয়, গালৰ ভিতৰ ফালে গা হয়। আপোনালোকক মই চিত্ৰত দেখুৱাইছো, তেনেকুৱা গা হলেও মহিলাসকলে খাব পাৰিব। আৰু বিশেষকৈ ভিটামিন B12ৰ অভাৱে মুখত গা হয়, সেয়ে ভিটামিন B12ৰ অভাৱ হলে মহিলাসকলেও পুৰুষসকলেও এই বিফাৰ সিৰাপ মুখৰ গাৰ কাৰণে খাব পাৰিব। তাৰপিছত মতা মানুহে খাব পাৰিব যেহেতু ই আয়ৰন সিৰাপ হয় সাইনোকোবালামিন আছে যেটো ভিটামিন B12 আছে মতা মানুহৰ কেতিয়াবা অপাৰেচন কৰাৰ পিছত বা মহিলাসকলৰ অপাৰেচন কৰাৰ পিছত অৰ্থাৎ কেইদিনমান পিছত শৰীৰটো দুৰ্বল হৈ পৰে অপাৰেচন কৰিলে যেহেতু ব্লাড আমাৰ শৰীৰৰ পৰা ওলাই যায় তেতিয়া আয়ৰন ডেফিসিয়েন্সি হয় ৰক্তহীনতাত ভুগে তেতিয়া বিফাৰ সিৰাপ খাব পাৰিব আৰু কেতিয়াবা যিকোনো ব্যক্তিৰ বহাৰ পৰা উঠিলে মুৰগুৰণি হয় বা দুৰ্বল দুৰ্বল লাগে ভাগৰ লাগে কাম কৰোতে এলাহ বাহ লাগে বা কেতিয়াবা এনেকুৱা হোৱাৰ ফলত খোৱাৰ ৰুচি কমি যায় তেতিয়া এই বিফাৰ সিৰাপ খালে খোৱাৰ ৰুচিও বাঢ়ি যায় আৰু মুৰগুৰণি কমে বা ভাগৰ লগা এইবিলাকো কমে বা শৰীৰৰ যেটো সাধাৰণ দুৰ্বলতা সেইটো আঁতৰি যায় এক কথাত গলে এই বিফাৰ সিৰাপ সাধাৰণ দুৰ্বলতাৰ কাৰণে খাব পাৰিব আয়ৰন ডেফিসিয়েন্সি এনিমিয়া যিকোনো কাৰণত আমাৰ শৰীৰত যদি তেজ কমি যায় তেতিয়া খাব পাৰিব আৰু এই আয়ৰন ডেফিসিয়েন্সি হলে যিবিলাক সাধাৰণ লক্ষণ দেখা দিয়ে মুৰগুৰণি তাৰপিছত খোৱাৰ ৰুচি নহয় তাৰপিছত শৰীৰটো দুৰ্বল হৈ থাকে শৰীৰত বিষাই থাকে বা কেতিয়াবা বহিলে উঠাৰ পৰা তেতিয়া ভৰিত জিনজিন কৰি থাকে বা এনেকুৱা লাগে যে আমাৰ ভৰিত কোনো শক্তি নাই তেনেকুৱা লাগে এই কণ্ডিশ্যন হলেও এই বিফাৰ সিৰাপ খাব পাৰিব মহিলাসকলে আৰু মতাসকলে কিন্তু এটা কথা মনত ৰাখিব যদি বেলেগ কোনো বেমাৰ থাকে তেনেহলে এই বিফাৰ সিৰাপ বা যিকোনো ঔষধ এজন চিকিৎসকৰ পৰামৰ্শ কৰি খোৱাটো অতি দৰকাৰী অতি প্ৰয়োজন আৰু এই বিফাৰ সিৰাপ খোৱাৰ ড'জটো কেনেকুৱা আপোনালোকক মই দেখুৱাই আছো ইয়াত জুম কৰি ইয়াত লিখিছে 1 টেবুল স্পুনফুল অৰ্থাৎ 15 ml কৈ টুৱাইস ডে আফটাৰ মিল অৰ্থাৎ 15 ml কৈ দুবাৰ খোৱাৰ পিছে পিছে খাব পাৰিব আৰু এডাল্ট ড'জ আৰু সৰু যদি চিলড্ৰেন হয় তেনেহলে ইয়াত লিখিছে এজ ডাইৰেক্টেড বাই দি ফিজিশিয়ান অৰ্থাৎ এজন চিকিৎসকৰ পৰামৰ্শক্ৰমে বয়স অনুপাতে ওজন অনুপাতে বেমাৰ অনুযায়ী এজন চিকিৎসকে এই ড'জটো দিব সাধাৰণতে ডাউন মানুহৰ 10 ml কৈ বা 15 ml কৈ দুবাৰ খাব আৰু এই সিৰাপৰ কোনো বিশেষ পাৰ্শ্বপ্ৰতিক্ৰিয়া নাই কিন্তু যদি এই সিৰাপ খোৱাৰ পিছত ৰঙা ৰঙা পৰে বা এলাৰ্জি হয় বা এই সিৰাপ খোৱাৰ পিছত কেতিয়াবা পেটত গণ্ডগোল হয় অৰ্থাৎ পাতলা পায়খানা হয় বা পেটত বিষ হব পাৰে গ্যাস ইৰিটেশন হব পাৰে হে গ্যাসৰ ক্যাপসুল বা টেবলেট খাই পেলাই ঔষধটো খাব আৰু যদি এনেকুৱা কোনো অসুবিধা হয় তেনেহলে সিৰাপ খোৱা বন্ধ কৰি দিব আৰু এজন চিকিৎসকৰ পৰামৰ্শক্ৰমে এই সিৰাপটো খাব আৰু এই সিৰাপ খোৱাৰ আগতে যদি কোনো বেলেগ ঔষধ খাই আছে তেনেহলে সিৰাপ তো নাখাব এজন চিকিৎসকৰ পৰামৰ্শক্ৰমে খাব নিশ্চয় মোৰ ভিডিও বুজি পাইছে যদি মোৰ ভিডিও ভাল লাগে তেনহলে লাইক কৰিব কমেন্ট কৰিব আৰু শেয়াৰ কৰিব যদি নতুন হয় তেনহলে সাবস্ক্ৰাইব কৰিব আৰু বেল বাটন টিপি দিব তেতিয়ালে নতুন ভিডিও আপলোড কৰিলে সোনকালে পাই যাব সকলো ভালে থাকক ধন্যবাদ।